নমস্কাৰ এটা বাতৰ হেতা ষ্টুডিঅ'ত মই প্ৰিয়ংকা আমেৰিকা আৰু কানাডাৰ আকাশত চীনৰ স্পাই বেলুন আমেৰিকা চীনৰ স্পাই বেলুন উৰাৰ দুটা ঘটনা প্ৰথমটো মন্টানাত আৰু দ্বিতীয়টো লেটিন আমেৰিকাৰ এলুচিয়ান আইল্যান্ডত পৰিস্থিতিৰ ওপৰত চুকা নজৰ ৰাখিছে এটি আমেৰিকাৰ মন্টানা চহৰৰ আকাশত দেখা গৈছিল চীনৰ স্পাই বেলুন লেটিন আমেৰিকাৰ ওপৰেৰে উৰি আহিছে চীনৰ স্পাই বেলুনটো চীনৰ পৰা আলাস্কাৰ এলুচিয়ান আইল্যান্ডৰ পৰা মন্টানালৈ উৰিছিল এই বেলুনটো বাণিজ্যিক আকাশী পথৰ বহু ওপৰেৰে উৰি আছে স্পাই বেলুন আৰু স্পাই বেলুনক লৈ এতিয়া বেজিঙত আপত্তি দৰ্শাইছে ৱাশ্বিংটনে ব্লিংকেনৰ সম্ভাৱ্য চীন ভ্ৰমণৰ প্ৰাক মুহূৰ্তত বেলুন কাণ্ডই এতিয়া জোকাৰিছে বিশ্ব অধিক তিক্ত হৈ পৰিছে চীন আমেৰিকাৰ সম্পৰ্ক 5 দিন ধৰি এই স্পাই বেলুনটো আমেৰিকাৰ আকাশমাৰ্গত উৰি আছে আমেৰিকাৰ কেইবাটাও মিছাইল ক্ষেত্ৰ আছে এতিয়া মন্টানা এলেকাত চীনৰ বিৰুদ্ধে চোৰাং চোৱাগিৰি কৰাৰ অভিযোগ পেণ্টাগনৰ এনেদৰে বেলুনটো উৰি থকা দেখিবলৈ পোৱা গৈছে 5 দিন ধৰি আমেৰিকাৰ আকাশত উৰি আছে স্পাই বেলুনটো চীনৰ বিৰুদ্ধে চোৰাং চোৱাগিৰি কৰাৰ অভিযোগ আমেৰিকা আৰু কানাডাৰ আকাশত চীনৰ স্পাই বেলুন দেখিবলৈ পোৱা গৈছে এটা পৰিস্থিতিৰ ওপৰত চুকা নজৰ ৰাখিছে আমেৰিকাই বেলুনটো চীনৰ বুলি স্বীকাৰ কৰিছে বেজিঙে বেলুনটো মূলত বতৰ বিজ্ঞানৰ গৱেষণাৰ বাবে ব্যৱহাৰ কৰা বুলি দাবী কৰিছে চীনে চীনৰ বৈদেশিক মন্ত্ৰণালয়ে এক বিবৃতিত কয় যে বেলুনটো পৰিকল্পিত গতিপথৰ পৰা দূৰলৈ বিচ্যুত হৈছে পশ্চিমীয়া বতাহ আৰু সীমিত সস ষ্টিয়াৰিং ক্ষমতাৰ বাবে এনে হৈছে আৰু ঘটনাক লৈ দুখ প্ৰকাশ কৰিছে চীনৰ মতে এয়া অসামৰিক বিমান চীনে দাবী কৰা মতে এইটো বতৰ বিজ্ঞানৰ গৱেষণাৰ বেলুন বেয়া বতৰৰ বাবে বেলুনটো পথভ্ৰষ্ট হোৱাৰ দাবী কৰিছে চীনে কিন্তু আমেৰিকাই চীনৰ দাবী নস্যাৎ কৰিছে আৰু চোৰাং চোৱাগিৰি কৰিবলৈকে বেলুনটো ব্যৱহাৰ কৰা হৈছে বুলি দাবী কৰিছে কিন্তু স্পাই বেলুন কি আন দেশৰ ওপৰত চোৰাং চোৱাগিৰি কৰাৰ বাবে ব্যৱহাৰ কৰা হয় স্পাই বেলুন হিলিয়াম গেছেৰে ভৰ্তি থাকে এই স্পাই বেলুন শক্তি আহৰণৰ বাবে সৌৰ পেনেল সংযুক্ত কৰা থাকে তথ্য আহৰণৰ বাবে বিভিন্ন সঁজুলি সংস্থাপিত থাকে এনে ধৰণৰ স্পাই বেলুনত কেমেৰা ৰাডাৰ সেন্সৰ আৰু যোগাযোগৰ সঁজুলিও থাকে আকাশৰ বহু উচ্চতালৈ উৰিব পাৰে এনে ধৰণৰ স্পাই বেলুনে বিমান পথৰ বহু ওপৰেৰে উৰিব পাৰে স্পাই বেলুনে ৮০,০০০ বা ২৪ কিলোমিটাৰ উচ্চতালৈ উৰিব পাৰে কিছুমান স্পাই বেলুন ১,২০,০০০ ফুট বা ৩৭ কিলোমিটাৰ উচ্চতালৈ উৰিব পাৰে ফাইটাৰ বিমান উৰে ৬৫,০০০ ফুট বা ২০ কিলোমিটাৰ ওপৰেৰে যাত্ৰীবাহী বিমান উৰে ৪০,০০০ ফুট বা ১২ কিলোমিটাৰ ওপৰেৰে আৰু চীনৰ স্পাই বেলুন কাণ্ডৰ পিছতে আমেৰিকাৰ বৈদেশিক সচিব এন্টনি ব্লিংকেনে স্থগিত ৰাখিলে চীন ভ্ৰমণ পৰিস্থিতিবোৰ গঠনমূলক আলোচনাৰ বাবে অনুকূল হৈ থকা নাই বেলুনটো উপস্থিতি আমেৰিকাৰ সাৰ্বভৌমত্বৰ উলংঘা আৰু এই কাণ্ডই স্পষ্টকৈ আমেৰিকাৰ আইন উলংঘা কৰিছে বেলুন কাণ্ডই আন্তৰ্জাতিক আইন উলংঘা কৰিছে এই কাৰ্য চূড়ান্ত দায়িত্ব জ্ঞানহীন আৰু কোনো পধ্যে গ্ৰহণযোগ্য নহয় বহুদিন ধৰি সাজু কৰি ৰখা ভ্ৰমণৰ আগমুহূৰ্তত এয়া গ্ৰহণযোগ্য নহয় ৫ৰ পৰা ৬ ফেব্ৰুৱাৰীলৈ চীনৰ ভ্ৰমণ সূচী আছিল ব্লিংকেনৰ Fly a surveillance balloon over the continental United States is both unacceptable and irresponsible. That's what this is about. It's a violation of our sovereignty. It's a violation of international law. So we took the step that I announced earlier today in postponing the planned visit for this weekend. Meanwhile, we are going to remain engaged with the PRC as this ongoing issue is resolved. The first step is getting the surveillance asset out of our airspace. The world expects the United States and China to manage our relationship responsibly. And indeed, addressing many of today's global challenges, challenges that affect the lives of our people and people around the world, demands that we find a way to work together as well. The United States will continue to act in a way that reflects that responsibility. We look to our PRC counterparts to do the same. ডোনাল্ড ট্ৰাম্পৰ দাবী চীনৰ স্পাই বেলুন গুলিয়াই ভূপতিত কৰিব লাগে ট্ৰাম্পে লিখিছে শুট ডাউন দ্য বেলুন
that? What planet is that? বেলুনটো শ্বুট কৰিব লাগে বুলি দাবী কৰিছে ডোনাল্ড ট্ৰাম্পৰ দাবী চীনৰ এই স্পাই বেলুনটো গুলিয়াই ভূপতিত কৰিব লাগে তেওঁ লিখিছে শ্বুট ডাউন দ্য বেলুন There's the গুলিয়াই ভূপতিত moon. কৰিব লাগে বুলি তেওঁ দাবী জনাইছে চীনৰ বেলুনটো আমেৰিকাই ভূপতিত কৰা নাই কিয় বেলুনটোৱে বৰ্তমান বাণিজ্যিক বিমান পথৰ বহু উচ্চতাত আছে আৰু বেলুনটোৰ ধ্বংসাশেষ মাটিত থকা লোকৰ বাবে ক্ষতিকাৰক হ'ব পাৰে ভূপতিত কৰিলে হা সম্পত্তি ক্ষতিও হ'ব পাৰে বেলুনটো শ্বুট কৰিব লাগে বুলি দাবী জনোৱাৰ পিছতে আকৌ আহিছে যে ক্ষতিকাৰক হ'ব পাৰে মাটিত থকা লোকৰ বাবে হয়তো ক্ষতিকাৰক হ'ব পাৰে বহু উচ্চতাত আছে বেলুনটোৰ ধ্বংসাশেষ মাটিত থকা লোকৰ বাবে ক্ষতিকাৰক হ'ব পাৰে ভূপতিত কৰিলে হয়তো হা সম্পত্তি ক্ষতি হ'ব পাৰে এনে ধৰণৰ কিছু ধাৰণাও লোৱা হৈছে আমেৰিকাৰ আকাশত এতিয়া স্পষ্ট হৈ আছে এই স্পাই বেলুনটো লেটিন আমেৰিকাৰ এলুচিয়ান আইলেণ্ডত স্পাই বেলুনটো স্পষ্ট হৈ আছে 5 দিন ধৰি এনেদৰে উৰি আছে আমেৰিকাৰ আকাশত চীনৰ বিৰুদ্ধে চোৰাংচোৱাগিৰি কৰাৰ অভিযোগ উত্থাপন কৰিছে বেলুনৰ পৰা আমেৰিকাৰ জনতাৰ কোনো ভাবুকি নাই বুলি ক'লে পেণ্টাগনৰ প্ৰেছ সচিব ব্ৰিগ জেনেৰেল পেট ৰাইডাৰে আহিছো পৰৱৰ্তী খবৰলৈ 21 মাহৰ বাবে নিলম্বিত জিমনাষ্ট দীপা কৰ্মকাৰ ডপ টেষ্টত ফেইল কৰাৰ পিছতে এই সিদ্ধান্ত লোৱা হৈছে দীপা কৰ্মকাৰে অস্বীকাৰ কৰিছে কিন্তু এই বাতৰি ভিত্তিহীন আৰু মিছা বুলি আখ্যা দিছে 2021 চনৰ অক্টোবৰ মাহতে হৈছিল এই ঘটনা অজানিতে নিষিদ্ধ দ্ৰব্য সেৱন কৰা বুলি মন্তব্য দীপাৰ নিজে সাময়িক নিলম্বনৰ পোষকতা কৰিছিল দীপাই ক্ষিপ্ৰ মীমাংসাৰ বাবে লৈছিল এই পদক্ষেপ কিছুদিন পূৰ্বে ডপ টেষ্টত গোচৰৰ মীমাংসা হৈছে ফেডাৰেশ্যন শান্তি হ্ৰাস কৰিছে দীপা কৰ্মকাৰৰ আগন্তুক জুলাই মাহত খেলৰ মাজলৈ ঘূৰিব পাৰিব দীপা কৰ্মকাৰ আৰু তাৰ মাজতে নিলম্বনৰ বাতৰিত অসন্তুষ্ট খেলুৱৈগৰাকী আদানী ষ্টক মাৰ্কেটৰ খহনীয়াক লৈ প্ৰতিক্ৰিয়া বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ এছবিআই আৰু এলআইচিয়ে বিতং বিবৃতি দিছে কোম্পানীটোৰ অধ্যক্ষই নিজে স্পষ্টীকৰণ দিছে তেওঁলোকৰ ক্ষতি সীমাৰ ভিতৰত আছে বুলি জানিবলৈ দিছে আৰু ষ্টক মাৰ্কেটত খহনীয়াগ্ৰস্ত হৈছে যদিও তেওঁলোক লাভতে আছে ভাৰতীয় বেংকিং ব্যৱস্থা আজিৰ দিনত সুস্থিৰ অৱস্থাত আছে এই মন্তব্য কৰিছে Opposition is taking aim at your government, saying that the banking and insurance companies have large exposure in Adani stocks. And the investors and the broader market is looking to you for some direction on this issue. Is our banking and insurance system resilient to take this shock? I want to recall the words, coming from the horse's mouth has greater credibility. Both SBI and LIC have issued detailed statements. And I know the chairperson or the CMD has himself come out and explained how they are not overexposed or whatever they said, and also said, look, we are sitting over profits for the exposure that we have, which is well within the limit. That's what I understand they have said, and I've again read it through the media. They have very clearly said that their exposure is very well within the permitted limits, and that they are even now, with the valuation falling as well, they are still sitting over profit. So if that is the horse's mouth, as I refer to, word from the horse's mouth, but in general, both with the RBI, we do have the Financial Stability Board's meeting, which happens once in 6 months. We meet, even recently we have met. So I can only very clearly say, both the RBI and we, because of the FSB's meeting, Financial Stability Board's meeting, know that the Indian banking system, if anything, at this stage, for me to use this word, I want to use it with a sense of responsibility, like having gone through the twin balance sheet problem, Indian banking sector today is at a comfortable level.
with their NPAs coming down to absolutely low levels, recovery is happening, and their position is very sound, which gets reflected in the fact that when they go to raise monies in the market, they are absolutely comfortably raising monies as well. So the entire macroeconomic analysis which any expert would do also highlights the fact that how comfortable the Indian banks are placed in. That cannot be that if they are at risk. Some of the global investors as well, as a knee-jerk reaction, seem to have pulled out some money in the last couple of days. Some have put, fresh investments on hold. What would your message be to the global investors? India remains as before an absolutely well-governed, stable government and also very well, regulated financial market. And as a result, I think the investor confidence which existed before shall continue even now. Our regulators are normally very, very stringent about certain governance practices, and therefore they should, one instance, however much talked about globally it may be, I would think is not going to be indicative of how well Indian financial markets are governed. So many lessons have been learned over the decades, and therefore I think our regulators have kept our market well in prime and prim condition. ঘূৰি আহিম খবৰৰ মাজলৈ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। কেৱল ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টীল, নিৰ্মাণৰ মানদণ্ড।
লখিমপুৰত গ্ৰেফতাৰ আমচু নেতা আনাৰুল ইছলাম আমচুৰ কেন্দ্ৰীয় উপসভাপতি এগৰাকী 16 বছৰীয়া যুৱতীক বিয়া কৰাইছিল আনাৰুলে বাল্য বিবাহ কৰি লখিমপুৰত গ্ৰেফতাৰ হৈছে এগৰাকী আমচু নেতা আনাৰুল ইছলাম আমচুৰ কেন্দ্ৰীয় উপসভাপতি এগৰাকী 16 বছৰীয়া যুৱতীক বিয়া কৰাইছিল আনাৰুলে আৰু ইতিমধ্যে আটক কৰা হৈছে আনাৰুলক গ্ৰেফতাৰ কৰিছে বাল্য বিবাহ কৰিছিল আনাৰুলে আৰু এতিয়া গ্ৰেফতাৰ কৰা হৈছে আনাৰুলক আমি সংযুক্ত হৈছো আমাৰ লখিমপুৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ আপোনাৰ ওচৰলৈ আহিছো আৰু বিশেষকৈ গিৰি দেখা পোৱা গৈছে বিভিন্ন লোকক আটক কৰা হৈছে বাল্য বিবাহ প্ৰসংগত তেনে ধৰণৰ এগৰাকী আজি এটা ঘটনা সংঘটিছে আনাৰুল ইছলামৰ লগতো 16 বছৰীয়া এগৰাকী যুৱতীক বিয়া কৰাইছিল বুলি জানিব পৰা গৈছে ৰচিতা চাওক যে এইটো এটা সাধাৰণ কথা নহয় আনাৰুল ইছলামৰ দৰে বহু সংখ্যালঘু যিসকল লোকৰ নেতা আচলতে আমচু সংখ্যালঘু লোকৰ মুখপাত্ৰ বুলি তেওঁলোকে নিজে জাহিৰ কৰে তেনেকুৱা এটা সংগঠনৰ কেন্দ্ৰীয় নেতা উপসভাপতি সেই কেন্দ্ৰীয় নেতাজনে বিভিন্ন অঞ্চলত গৈ লৈ সংখ্যালঘু অঞ্চলৰ বিভিন্ন অঞ্চলত গৈ লৈ সজাগতা অভিযান চলায় যে বাল্য বিবাহ কৰিব নালাগে বাল্য বিবাহৰ বিৰুদ্ধে তেওঁলোকে জনমত গঠনৰ চেষ্টা কৰে কিন্তু নিজে বাল্য বিবাহ কৰি আজি গ্ৰেপ্তাৰ হ'বলগীয়া পৰিৱেশ সৃষ্টি হ'ল অতি পৰিতাপৰ বিষয়ে ক'ব লাগিব এনেকুৱা ধৰণৰ নেতাই যদি এই চৰিত্ৰ থাকে নেতাই যদি সেই স্বৰূপ থাকে তেতিয়াহ'লে আচলতে সমাজ সংস্কাৰ কোনে কৰিব আৰু মই পুনৰ কৈছো ছাৰ ৰশ্মিতা এইসকল নেতাই গৈ লৈ আনাৰুল ইছলামৰ দৰে নেতাই গৈ লৈ কেন্দ্ৰীয় উপসভাপতি আমচুৰ বিভিন্ন সংখ্যালঘু অঞ্চলত গৈ লৈ তেওঁলোকে সজাগতা সৃষ্টিৰ যত্ন কৰে যে বাল্য বিবাহ কৰিব নালাগে বা যিসকলে বাল্য বিবাহ কৰে তেওঁলোকক ধৰি গ্ৰেপ্তাৰ কৰি তেওঁলোকক আটক কৰি পুলিচক সমজাই দিয়ে পুলিচে গ্ৰেপ্তাৰ কৰে তাৰ পিছত আজি আনাৰুল যেতিয়া গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল আৰু এই মুহূৰ্তৰ পৰা প্ৰায় 15 মিনিট আগৰ খবৰ এইটো হয়তো আমি প্ৰথম এই নিউজটো ব্ৰেক কৰিবলৈ সক্ষম হৈছো আৰু বহুত ইয়াৰ পিছত কিন্তু যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আচলতে আমচু নামৰ যিটো সংগঠন তেওঁলোকৰ যিসকল নেতা আছে সংগঠনৰ গাত কোনো জগৰ নাই সংগঠনৰ নাম এই কাৰণে লৈছে যে আনাৰুলৰ পৰিচয় দিয়া স্বাৰ্থত সংগঠনৰ নাম লৈছো কিন্তু আনাৰুলৰ দৰে নেতাই যদি এই কামবোৰ কৰি থাকে তেতিয়াহ'লে সমাজৰ সংস্কাৰ প্ৰক্ৰিয়া কোনে কৰিব এইটো এটা ডাঙৰ কথা আৰু অচিন্তা লখিমপুৰত অভিযান চলিছে বাল্য বিবাহৰ বিৰুদ্ধে বহু স্বামীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে যদিওবা জামিন দিছে তেওঁলোকক কিন্তু তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকৰ প্ৰকৃত স্বৰূপবোৰ আচলতে ওলাই গৈছে বাল্য বিবাহৰ দৰে এটা মাৰাত্মক ব্যাধি সমাজৰ পৰা আঁতৰ কৰাৰ স্বাৰ্থত চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰিছে সকলোৱে আদৰণি জনাইছে যে বাল্য বিবাহ হ'ব নালাগে বা বাল্য বিবাহ প্ৰথাৰ যিটো থাকে তেওঁলোকৰ যে বহু সৰু সৰু ছোৱালীৰ জীৱন অকালতে ধ্বংস হৈ যায় বা যিসকল দৰিদ্ৰ পৰিয়ালৰ ল'ৰা ছোৱালী থাকে তেওঁলোকৰ জীৱন অকালতে ধ্বংস হৈ যায় সেইবোৰৰ পৰা মুক্ত পাবৰ কাৰণে বাল্য বিবাহৰ বিৰুদ্ধে চৰকাৰে যি ব্যৱস্থা কৰিছে সেয়া সকলোৱে শলাগ জনাইছে কিন্তু তাৰ মাজতে আনাৰুল ইছলামৰ দৰে আমচুৰ কেন্দ্ৰীয় উপসভাপতি যিহেতু এজন নেতা যেতিয়া বাল্য বিবাহ কৰি গ্ৰেপ্তাৰ হৈছে তাতোতকৈ আৰু দুৰ্ভাগ্যজনক বিষয় একো থাকিব নালাগে হয়তো এতিয়া আমচু কেন্দ্ৰীয় নেতৃত্বই কেনেদৰে ইয়াৰ জবাব দিয়ে সেয়া লক্ষণীয় হ'ব হয় নিশ্চয়কৈ সঞ্জীৱ ধন্যবাদ জনাইছো প্ৰেমৰ মাহতে বিবাহপাশত আবদ্ধ হ'ব সিদ্ধাৰ্থ মলহোত্ৰা আৰু কিয়াৰা আদবানীয়ে 6 ফেব্ৰুৱাৰীত ৰাজস্থানৰ জয়সালমেৰত অনুষ্ঠিত হ'ব এই বিবাহ ঘনিষ্ঠ বন্ধু বান্ধৱী আৰু পৰিয়াল আত্মীয় স্বজনৰ উপস্থিতিতে শ্বেৰশ্বাহৰ নায়িকাগৰাকীয়ে বিবাহপাশত আবদ্ধ হ'ব বিয়াখন সম্পূৰ্ণ পাঞ্জাবী ৰীতি নীতি অনুসৰি কৰা হ'ব 4 আৰু 5 ফেব্ৰুৱাৰীত গ্ৰেণ্ড ইভেণ্টৰো আয়োজন কৰিছে জয়সালমেৰৰ সূৰ্যগড় পেলেছত মুঠ 4 দিনৰ বাবে বুকিং কৰি বিবাহ অনুষ্ঠিত কৰিছে বিয়াখনলৈ আমন্ত্ৰিত অতিথি বিয়াৰ পিছতে ঘৰলৈ উভতি আহিব নোৱাৰে হ'বলগীয়া দম্পতীয়ে অতিথিসকলৰ বাবে বিভিন্ন মনোৰঞ্জন অনুষ্ঠানৰো আয়োজন কৰিছে অতিথিৰ বাবে মৰুভূমি পৰিভ্ৰমণ কৰাৰ সুযোগ থাকিব বিয়াৰ পিছতে সমগ্ৰ পেলেছটোত ৰাজস্থানী খাদ্যৰ ষ্টল স্থাপন কৰা হ'ব ইয়াৰ উপৰিও হোটেলখনত স্পাৰো সুবিধা আছে কেআৰচিডে জনপ্ৰিয় ৰাজস্থানী লোকগীত আৰু নৃত্য প্ৰদৰ্শনৰো ব্যৱস্থা কৰিছে বিয়া নহয় ভ্ৰমণৰ দৰে অভিজ্ঞতা হ'ব এইখন বিয়াত
কেল ৰাহুল আৰু আঠিয়া চেত্ৰীৰ বিবাহৰ পিছতে এতিয়া সবাতোকৈ চৰ্চিত বিয়াখন হৈছে সিদ্ধাৰ্থ মালহোত্ৰা আৰু কিয়াৰা আদৱানীৰ বলিউড তালুকাৰ আটাইতকৈ ব্যয়বহুল বিয়াসমূহৰ ভিতৰত এইখন বিয়া আটাইতকৈ ব্যয়বহুল বুলি চৰ্চিত হৈছে আজিৰ পৰা আৰম্ভ হ'ব বিয়াৰ ৰীতি-নীতি ৰাজস্থানৰ জয়সলমেৰত অনুষ্ঠিত হোৱা বিয়াখনৰ খৰচ কোটি কোটি টকা ইতিমধ্যে 8 দিনৰ বাবে বুকিং কৰা হৈছে এই প্ৰসাদটো 6 ফেব্ৰুৱাৰীত হ'ব বিয়াখন আৰু অতিথিসকলৰ বাবে থাকিব আজিৰ পৰা 11 ফেব্ৰুৱাৰীলৈ এই প্ৰসাদত 83টা কোঠা আছে আৰু আটাইতকৈ কম মূল্যৰ ঘৰটোৰ মূল্যও প্ৰায় আকাশচুম্বী সপ্তাহৰ মাজভাগত এটা ৰাতিৰ বাবে বুকিং কৰিলে দিব লাগে 23000 টকা সৰ্বাধিক মূল্যৰ ঘৰটোৰ ভাড়া হৈছে 76000 টকা অতিথিসকলৰ মৰুভূমিত বহি সূৰ্যাস্ত চাবলৈ প্ৰসাদতে ব্যৱস্থা আছে সিদ্ধাৰ্থ কিয়াৰৰ বিয়াখন আটাইতকৈ ব্যয়বহুল বুলি চৰ্চিত হৈছে 6 ফেব্ৰুৱাৰীত জনপ্ৰিয় জ্যোতিহালৰ বিয়া আজিৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে বিয়াৰ সকলো ৰীতি-নীতি ৰাজস্থানৰ জয়সলমেৰত অনুষ্ঠিত হ'ব এই বিয়া আৰু ইতিমধ্যে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে বুকিং সম্পূৰ্ণ হৈ গৈছে আৰু এক ভ্ৰমণৰ অভিজ্ঞতা হ'ব এই বিয়াখনৰ জৰিয়তে বুলি তেওঁলোকে প্ৰকাশ কৰিছে আজিৰ পৰা আৰম্ভ হৈছে বিয়াৰ সকলো ৰীতি-নীতি 6 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব সিদ্ধাৰ্থ আৰু কিয়াৰাৰ বিয়া আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাটৰ পৰা বিদায় লোৱাৰ নমস্কাৰ কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড